Kerela lebu. যিখিনি আমাৰ এই উত্তৰ অঞ্চলত উন্নত হ'ব লাগিছে অসম চৰকাৰ ফালৰ পৰা আজিলৈকে এখন তেনেকুৱা কৃষিসকলৰ কাৰণে ব্যৱসায়ীসকলৰ কাৰণে তেনেকুৱা এটা মাৰ্কেট ছেট দিয়া নাই, শাক পাচলি ঘৰ দিয়া নাই। আৰু বিশেষকৈ আমাৰ বিজনীৰ উত্তৰ অঞ্চলত এখন হিমঘৰ লাগে, হিমঘৰ নহ'লে এই আলু বেঙেনাখিনি আলুখিনি আমাৰ আলু নহ'লে টমাটো এইবিলাক সৰ্বোকত লৈ যাব লগা হয়। যদি অসম চৰকাৰে বা মাননীয় বি টি এ ডি চৰকাৰে যদি আমাক অলপ সহায় কৰে, এই বিষ্ণুপুৰ অঞ্চলত যদি কৃষি প্ৰধান ব্যৱসায়ী স্থান হিচাপে যদি আমাৰ হিমঘৰৰ এটা ব্যৱস্থা কৰি দিয়ে, তেতিয়াহ'লে আমি এই কৃষকসকল অলপ ভাল হ'ব, আমাৰ এই বিষ্ণুপুৰ অঞ্চলৰ সুদূৰ ব্যৱসায়ী হওক বা আমাৰ কৃষকসকলে উপকৃত হ'ব।